guys. Facebook or post today by Sue, Hadamaho John Bongwan have Hudia Pitaka, Kitumu Drubai Gosam Kaipuana as it. Mayonazan is Leneki, Godiga more, they couldn't quam or not no for it. Their Facebook got the kiss to YouTube, the kiss of Hokole Hodia Pitaka, as I got a Muru to Kabulemon Gosse, the Muknukune Kaboman is there, Bonai Kale Hekwa, whenever. A rete Kunikula got Lolus. Hokolo school goes is there, Okolokole Kabulo, Halnalage, Hong granted in a Kaibuli Hunisu. এতিয়া ভদিয়া পিঠা বনোৱাৰ জুজা কৰো আৰু কেনেকে বনাও কেনেকে খাও আপোনালোকৰ লগত অকণ শেয়াৰ কৰো আৰু জীৱনত আজি ফার্স্ট টাইম খাম ভদিয়া পিঠা কে আহকচোন দেৰি নকৰো তেনেহলে পিঠা গুৰি লছো ইয়াতে এতিয়া অকণমান পাউডাৰ কাৰণে নিমখ দি দিছো ইয়া অকণমান অকণমান পানী দি দি অকণমান পানী দি দি এখিনি হালি লম কম কৰো I am going to go to the house. লই এইখন যে লছিলু খানি এইখনৰে এইখনত ইয়া পানী পক পককে উতৰি আছে যে ইয়াতে মই এই পেলাই দিছো পিহনাখনৰে এনে ধৰণে কৰিবলৈ ধৰোতে দেখোন পিঠাকিটা নুঠিলে পানীখিনিত কিবা খিসখিসকেহে পৰিলে পিঠাগুৰিখিনি কি কৰা যায় এতিয়া পিঠা খাবলে পাওয়েনে নাপাওয়ে দুবাৰ দুটা প্ৰসেস ললো কিন্তু এবাৰো নহলে এবাৰ এনেকে কৰিছো হাতৰে কৰিছো এনেকে ইয়া দিঘল দিঘলকে হাতেৰে এনেধৰণে বনাওঁতেই দেখোন হৈ গ'ল পিঠাকেইটা আৰু বাকীখিনি পিঠাও এনেধৰণেই বনালোঁ আৰু মই আৰু কুঁহিয়াহে খাম গতিকে এবাতি হ'লেই হ'ল আৰু এয়া ধুনীয়াকৈ হৈছে গতিকে গোটেইখিনি এনেধৰণেই বনাই পেলালোঁ এইখিনি এইকেইটা যিকেইটা বনালোঁ এইকেইটা কাঢ়ি দিওঁ এতিয়া বাতিটোতে এয়া মই যে বনাই আছোঁ কুঁহিও আহি লাগিয়ে গ'লহি একো কামেই কৰিব নোৱাৰো তাইও আহি পটককৈ লাগি যায় তাইক তাই যিহেতু হাফ ইয়াৰলি এক্সাম হ'ব এতিয়া তাইক পঢ়িবলৈ দি আছিলোঁ বোলো মই বনাওঁ তুমি পঢ়ি থাকাগে মোক আঁতৰাই তাইহে কৰাত লাগিছে প্ৰতিটো কামেই কৰিবলৈ আহে গতিকে ৰাখি থৈছোঁ কুঁহি হ'ল নে নাই এতিয়া এয়া এতিয়া তাই বোলে মোক ভদিয়া পিঠা বনাই খুৱাব ভালেই আৰু মোৰে ভাগ্য ন জীয়েকে মাকক ভদিয়া পিঠা বনাই খুৱাব কি ভাগ্য এয়া হৈছেগৈ এনেকৈয়ে হ'বগৈ আৰু মুঠপত খাব লাগে খাম আৰু খাম বুলি ভাবিলোঁ যেতিয়া খামেই আৰু হৈ গ'ল এইখিনি যে গাখীৰ উতলি আছে অকণমান ডাঠ হ'বলৈ দিছোঁ গাখীৰখিনি কুঁহিয়াৰ পিঠা এটা লৈ হাতেৰে মোহাৰি চাইছে ধুনীয়া হৈছে স্পঞ্জি আৰু কোমল হৈছে সৰহীয়া হ'লে কিন্তু এনেকৈ নহ'ব দেই চালনী ল'ব লাগিব এতিয়া কম কাৰণে মই এনেকৈ বনাইছোঁ আৰু এয়া ডাঠ হৈছে আৰু যে পিঠাকেইটা হৈছিলে সেইকেইটা এতিয়া গাখীৰখিনিতে দি দিছোঁ তাৰপিছতে আকৌ অলপ সময় ডাঠ হোৱালৈকে পগাই থাকিম মিঠৈ সৈতে খাম গতিকে মিঠৈ কিনি আনিছোঁ এইটো সেইটো মিঠৈ ইয়াৰ পৰা অলপমান কাটি ল'ম হৈ যাব ইমানখিনিয়ে এয়া হৈছেহি আৰু প্ৰায় বেছি সময় পগাই থাকিবলৈ নাই কাৰণ খাওঁ খাওঁ লাগি আছে নহয় এইখিনি হৈ গৈছে আৰু ইমানখিনি কুঁহিও ৰখি আছে মোৰ কাৰণে খাবৰ কাৰণে তাইও ৰখি আছে মোক সহযোগ কৰিব তাই বেলেগ এটা বাতিত চাৰ্ভ কৰোঁ এয়া এতিয়া ইয়াতে কাটি লোৱা মিঠৈখিনি দি দিছোঁ এতিয়া এটা ৰসগোল্লা লৈ লৈছোঁ আৰু এটা লালমোহন লৈ লৈছোঁ খোৱাৰ আগত বাতিটো সজাই পৰাই ল'ব পাৰিলে বেছি ভাল লাগে নহয়নে বাৰু সজোৱাটো কিন্তু মেইন তাৰপিছত অকণমান ভিডিঅ' এইয়া ধুনীয়াকৈ বাতিটো সজাই পৰাই ল'লোঁ অকণমান ঘি দি দিছোঁ
খাবলে আৰু ধুনিয়া হ'ব এতিয়া দেৰি কি হয় তেনেহলে খাওঁগে ভালকে বহিলো সুৰব বহুত এক্সাইটেড হৈ আছো খাবৰ কাৰণে কাম খাই পোৱা নাই দেই জীৱনত এটা প্ৰথমবাৰৰ কাৰণে খাবলৈ ওলাইছো গতিকে খাই চাওঁ আপোনালোকে চাব আৰু দেই বেয়া নাপাব খোৱা ভিডিঅ' দিলে কিছুমানে বেয়া পায় কিন্তু আপোনালোকে বেয়া নাপাব দেই মই খাওঁ বহুত ধুনীয়া লাগিছে নিজে বনাই নিজে খোৱা লাগিছে কুহিক অকণমান খুৱাইছো গৰম দেই গৰম গৰম কেনেকুৱা আছে খাবলৈ টেষ্টি হয়নে বঢ়িয়া ভাল লাগিছে ন খাই ধুনীয়া হৈছে খাবলৈ কেনেকুৱা কোৱাচোন ভাল লাগিছেনে হা মস্তি এখন খোৱা এতিয়া এখন এইয়া মাকৰ লগতে খাবলৈ পাইছে আৰু ধুনীয়া হৈছে ন খাবলৈ বহুত ধুনীয়া আচলতে কি জানে এয়া মায়ে আগতে এনেকৈ বনাই দিয়ে ভাত পিঠা বুলি কয় কিন্তু ভাদ মাহত জন্ম হ'লেই যে ভুদিয়া পিঠা খাব লাগিব বা খুৱাই সেই কথাটো জনা নাছিলোঁ মায়ে তেনেকৈ খোৱা মোৰ মনত নপৰে তাৰপিছত আজিতো এতিয়া বহুত বছৰ হৈ গ'ল এতিয়া থকা হ'লে হয়তো ডিমাণ্ড কৰিলোঁহেঁতেন যে ভুদিয়া পিঠা মোক কিয় নুখুৱাই ক'লোহেঁতেন আৰু মাক যে আপুনি মোক ভুদিয়া পিঠা বনাই খুৱাব লাগিব ডিমাণ্ড কৰিলোঁহেঁতেন কিন্তু এতিয়াতো আৰু নাইকিয়া সেইকাৰণে মই নিজেই বনাই খালোঁ চবেই কৈ থকা দেখি খুবেই মন গৈ আছিলে আৰু এতিয়া ফাইনেলি বনালোঁ দিয়া এতিয়া ভাত পিঠা বুলি জানিছিলোঁ কিন্তু এয়াই যে ভুজিয়া পিঠা সেইটো কথা জনা নাছিলোঁ এতিয়া আজি বনাইছোঁ আৰু খাইছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ যিহেতু জীৱনত প্ৰথমবাৰৰ কাৰণে খাইছোঁ সেই এনেকুৱা মুহূৰ্তবিলাক সাঁচি ৰাখিবলৈ মন যায় নহয়নে বাৰু কিমান আচৰিত কওকচোন সকলোৱে ভুজিয়া পিঠা খাই খাই শেষ কৰিলে আৰু মই জীৱনত প্ৰথমবাৰৰ কাৰণে আজিহে ভুজিয়া পিঠা খাবলৈ লৈছোঁ তাকো নিজে বনাই নিজে খাইছোঁ পানী খাই শেষ কৰিলা ন তুমি পানী খাই শেষ কৰিলা মানে কথাও কৈ আছো যে মুখখন ভৰ্তি হৈ গৈছে একদম পটাফট খাইছো দেৰি হৈ গৈছে আৰু বেলেগ কাম আছে বহুতখিনি কৰিবলৈ পানীখিনি খাই সেই কৰিলা নাগে পানী নাগে খালো আৰু আজিলৈ আহোঁ বাই বাই